জ্যোতিপ্ৰসাদ আগৰৱালা। 20 শতিকাৰ এজন অন্যতম শ্ৰেষ্ঠ অসমীয়া হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা। অসমীয়া সাংস্কৃতিক জগতখনলৈ অৱদানৰ ক্ষেত্ৰত বহুতেই তেওঁক শংকৰদেৱৰ পাছতেই স্থান দিব খোজে। জ্যোতিপ্ৰসাদ আগৰৱালা আছিল একেধাৰে কবি, সাহিত্যিক, সংগীতজ্ঞ, নাট্যকাৰ, বোলছবি নিৰ্মাতা আৰু সংগ্ৰামী ৰাজনীতিক। তেওঁ আছিল আধুনিক অসমীয়া সাহিত্যৰ প্ৰৱৰ্তক, লগতে প্ৰথম অসমীয়া বোলছবি জয়মতীৰ নিৰ্মাতা। অসমীয়া সাহিত্য সংস্কৃতিলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে তেখেতক অসম সাহিত্য সভাৰ সভাপতি আনন্দচন্দ্ৰ বৰুৱাই ৰূপকোঁৱৰ উপাধিৰে বিভূষিত কৰিছিল। তেওঁৰ মৃত্যুৰ পাছত অসম চৰকাৰে তেওঁৰ মৃত্যুৰ দিনটোক অৰ্থাৎ 17 জানুৱাৰী তাৰিখটো গোটেই ৰাজ্যজুৰি শিল্পী দিৱস হিচাপে উদযাপন কৰি আহিছে। ইয়াত ন দি ক'ব পাৰি যে চৰকাৰী প্ৰচেষ্টা নহ'লেও তেখেতৰ মন পৰশা গীতবোৰৰ বাবেই তেওঁৰ প্ৰতিজন অসমীয়াৰ মাজত সদায় জীয়াই থাকিব। জন্ম আৰু শৈশৱকাল। জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হৈছিল 1903 চনৰ 17 জুন তাৰিখে ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহ বাগিচাত। তেখেতৰ পিতৃৰ নাম আছিল পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম আছিল কিৰণময়ী আগৰৱালা। পৰমানন্দ আগৰৱালাৰ পিতৃ আছিল হৰিবিলাস আগৰৱালা, অসমীয়া ধৰ্মপুথি কীৰ্তন ঘোষা প্ৰথম ছপা কৰাওঁতা আৰু তেখেতৰ ভাতৃ বিখ্যাত অসমীয়া কবি আনন্দচন্দ্ৰ আগৰৱালা আৰু চন্দ্ৰকুমাৰ আগৰৱালা। সোণৰ চামুচ মুখত লৈ জন্মগ্ৰহণ কৰা জ্যোতিপ্ৰসাদ আগৰৱালাই সৰুৰে পৰা এক সাংস্কৃতিকবান পৰিৱেশত ডাঙৰ হৈছিল। তেখেতৰ দেউতাকো আছিল এজন ভাল গায়ক আৰু বেহেলা বাদক। ডিব্ৰুগড়ত জন্মগ্ৰহণ কৰা জ্যোতিপ্ৰসাদে জন্মৰ পাছতেই পৰিয়ালৰ লগত তেওঁলোকৰ স্থায়ী বাসস্থান তেজপুৰলৈ গুচি আহে। তাতেই তেওঁ বান ৰংগমঞ্চৰ সৈতে জড়িত হৈ সংগীত আৰু নাটকৰ চৰ্চা কৰিবলৈ লয়। জ্যোতিপ্ৰসাদ আগৰৱালাৰ শিক্ষা, স্কুলীয়া শিক্ষা। জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্কুলীয়া শিক্ষা আৰম্ভ হয় ডিব্ৰুগড় চৰকাৰী হাইস্কুলৰ পৰা। তাৰপিছত তেওঁ পৰিয়াল তেজপুৰলৈ গুচি অহাত তেওঁ তেজপুৰৰ চৰকাৰী হাইস্কুলত পঢ়ে। 1921 চনত গোটেই দেশজুৰি অসহযোগ আন্দোলন আৰম্ভ হোৱাত তেওঁ মেট্ৰিকুলেশ্যন পৰীক্ষা নিদিয়াকৈ আন্দোলনত জঁপিয়াই পৰে। পাছত তেওঁ চিত্তৰঞ্জন দাসৰ প্ৰতিষ্ঠিত বিশ্ববিদ্যালয়ৰ পৰা দ্বিতীয় বিভাগত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয়। কলেজীয়া শিক্ষা। প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত জ্যোতিপ্ৰসাদে কলিকতাৰ নেশ্যনেল কলেজত IA শ্ৰেণীত নামভৰ্তি কৰে। সেই কলেজত তেওঁ দ্বিতীয় বাৰ্ষিকলৈকে পঢ়ে। ইতিমধ্যে কলেজখন উঠি যোৱাত তেওঁৰ কলেজীয়া শিক্ষা সিমানতে শেষ হয়। বিলাতত উচ্চ শিক্ষা। 1926 চনৰ ছেপ্টেম্বৰ মাহত জ্যোতিপ্ৰসাদে উচ্চ শিক্ষাৰ বাবে বিলাতলৈ যাত্ৰা কৰে। বিলাতত গৈ এডিনবৰা বিশ্ববিদ্যালয়ৰ মেট্ৰিকুলেশ্যন পৰীক্ষাত অৱতীৰ্ণ হৈ প্ৰথমবাৰ অকৃতকাৰ্য হয়। দ্বিতীয়বাৰ তেওঁ চৰ্ত সাপেক্ষে MA পঢ়াৰ অনুমতি লাভ কৰে। প্ৰথমে তেওঁ অৰ্থনীতি, সাংস্কৃতি আৰু পাব্লিক ল অধ্যয়ন কৰে। তাৰপিছত তেওঁ অৰ্থনীতি, ইতিহাস আৰু দৰ্শন অধ্যয়ন কৰে। পিছে তেওঁ তাত কোনো ডিগ্ৰী অৰ্জন কৰিব নোৱাৰিলে। বোলছবি বিষয়ক শিক্ষা। গতানুগতিক শিক্ষাত বিশেষ মন নবহাত জ্যোতিপ্ৰসাদে বোলছবি নিৰ্মাণৰ সম্পৰ্কে শিক্ষা লোৱাৰ বাবে মনস্থ কৰে। সেয়ে তেওঁ জাৰ্মানী 7 মাহৰ বাবে থাকি বোলছবি নিৰ্মাণ সম্পৰ্কে কাৰিকৰী শিক্ষা লয়। সেই সময়তে তেওঁ জাৰ্মানীৰ বিখ্যাত UFA ষ্টুডিঅ' দৰ্শন কৰাৰো সুযোগ পায়, যিয়ে তেওঁক প্ৰথমখন অসমীয়া বোলছবি জয়মতী নিৰ্মাণ কৰাৰ বাবে অনুপ্ৰেৰণা যোগায়। স্বাধীনতা সংগ্ৰামী হিচাপে জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদৰ বয়স 17 বছৰ হৈ থাকোঁতেই দেশৰ মহাত্মা গান্ধীৰ নেতৃত্বত স্বাধীনতা আন্দোলন আৰম্ভ হয়। তেখেতে সেই সময়তে পঢ়া শুনা এৰি আন্দোলনত যোগ দিয়ে, কিয়নো এজন শিল্পী মনৰ মানুহ হিচাপে জ্যোতিপ্ৰসাদৰ মনত সৰুৰে পৰা দেশপ্ৰেমৰ তেজ বৈ আছিল। তাৰোপৰি তেওঁলোকৰ তেজপুৰৰ ঘৰখনো তেওঁ মহাত্মা গান্ধী, জৱাহৰলাল নেহৰুক আদি কৰি বহুকেইজন স্বাধীনতা সংগ্ৰামীৰ সান্নিধ্য পাইছিল। 1921 চনৰ অসহযোগ আন্দোলনৰ যিটো ঢৌ অসমলৈ বৈ আহিছিল, সেই সময়ত তেওঁ তেজপুৰ হাইস্কুলৰ পৰা মেট্ৰিকৰ পৰীক্ষাৰ্থী আছিল। আন্দোলনত যোগ দিবলৈ তেজপুৰ হাইস্কুলৰ পৰা ওলাই অহা ছাত্ৰসকলৰ মাজত জ্যোতিপ্ৰসাদ একেবাৰে আগৰণুৱা আছিল আৰু সেই সময়তে তেওঁ বিশ্ববিজয়ী নজোৱান নামৰ গীতটি ৰচনা কৰিছিল। 1930 চনৰ ইউৰোপৰ পৰা প্ৰত্যাৱৰ্তন কৰাৰ পাছত জ্যোতিপ্ৰসাদে পুনৰ ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰি দেশজুৰি চলা আইন অমান্য আন্দোলনত জঁপিয়াই পৰে। সেই সময়ত তেওঁৰ কৰ্মক্ষেত্ৰ আছিল ছয়দুৱাৰ অঞ্চল। 1932 চনত কংগ্ৰেছৰ সেৱা দলৰ কৰ্মী জ্যোতিপ্ৰসাদক স্বাধীনতা আন্দোলনত জড়িত থকাৰ অপৰাধত চৰকাৰে গ্ৰেপ্তাৰ কৰে। বিচাৰত 15 মাহ সশ্ৰম কাৰাদণ্ড আৰু 500 টকা জৰিমনা বিহে। শিলচৰ জেলত কাৰাবাসৰ সময়ত তেওঁ
যক্ষ্মা ৰোগত আক্ৰান্ত হয় যদিও কাৰাদণ্ড ম্যাদ পূৰণ কৰিহে ঘৰলৈ প্ৰত্যাৱৰ্তন কৰে। 1941 চনৰ পৰা তেওঁ কংগ্ৰেছৰ স্বেচ্ছাসেৱক বাহিনী কামত আত্মনিয়োগ কৰে। পিছলৈ তেওঁ সেই বাহিনীৰ সৰ্বাধিনায়ক পদো অলংকৃত কৰে আৰু অসমৰ বিভিন্ন অঞ্চলত স্বাধীনতা সংগ্ৰাম সংগঠন কাম কৰে। 1942 চনৰ পৰা তেওঁ কলিকতাত আত্মগোপন কৰি থাকিয়ে স্বাধীনতা সংগ্ৰামৰ কাম চলাই যায়। এই সময়ছোৱাত চৰকাৰে তেওঁক ফেৰাৰ অৰ্থাৎ পলৰীয়া বুলি ঘোষণা কৰে। 1943 চনৰ আগষ্ট মাহত জ্যোতিপ্ৰসাদে তেজপুৰত আত্মসমৰ্পণ কৰে। পাছত আদালতত বিচাৰ চলে যদিও উপযুক্ত সাক্ষ্য প্ৰমাণৰ অভাৱত চৰকাৰে নিৰ্দোষী বুলি মুক্তি দিয়ে। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ দেশপ্ৰেমমূলক গীত আৰু কবিতা ৰচনাৰে তেওঁ অসমীয়া ৰাইজৰ চেতনা উদ্বুদ্ধ কৰি অসম আৰু ভাৰতৰ জনসাধাৰণক মুক্তি সংগ্ৰামৰ ফালে আকৰ্ষিত কৰিছিল। জ্যোতিপ্ৰসাদ আগৰৱালা আৰু অসমীয়া বোলছবি। ইংলেণ্ড আৰু জাৰ্মানীত বোলছবি নিৰ্মাণৰ শিক্ষা লৈ আহিছিল যদিও সেই সময়ত অসম নালাগে ভাৰতবৰ্ষতো উপযুক্ত পৰিৱেশ গঢ় লৈ উঠা নাছিল। তাৰোপৰি সেই সময়ত দেশত চলি থকা আইন অমান্য আন্দোলনত যোগ দিব লগা হোৱাৰ বাবেও তেওঁ সেই বিষয়ত মন দিব পৰা নাছিল। কিন্তু 1932 চনত তেওঁ শিলচৰ কাৰাগাৰত বন্দী হৈ থকাৰ সময়ছোৱাতেই বন্দীত্বৰ অভিশাপৰ সময়খিনিক আশীৰ্বাদলৈ ৰূপান্তৰ কৰাৰ মানসেৰে তেওঁ প্ৰথমখন অসমীয়া বোলছবি জয়মতী নিৰ্মাণৰ পৰিকল্পনা কৰিলে আৰু তাৰ বাবে যাৱতীয় কাহিনী চিত্ৰনাট্য লিখাৰ কাম আৰম্ভ কৰিলে। জ্যোতিপ্ৰসাদৰ জয়মতীৰ কাহিনীৰ আধাৰ আছিল লক্ষ্মীনাথ বেজবৰুৱাৰ জয়মতী নাটক। বন্দিত্বৰ পৰা মুক্তি পোৱাৰ পাছতে তেওঁ 1933 চনৰ ডিচেম্বৰ মাহৰ পৰা তেওঁ জয়মতী নিৰ্মাণৰ কামত লাগি যায়। তাৰ বাবে তেওঁ ভেলাগুৰি চাহ বাগিচাত চিত্ৰবন নামেৰে এটা ফিল্ম ষ্টুডিঅ' নিৰ্মাণ কৰে। তাতে দুটা কেম্পত পুৰুষ আৰু মহিলাৰ বাবে পৃথকে চলচ্চিত্ৰ অভিনয়ৰ কলা কৌশল শিকোৱা হয়। ছবিৰ কাৰিকৰী কামৰ বাবে লাহোৰৰ পৰা কলা কৌশলী আহিছিল। চলচ্চিত্ৰৰ ফিল্ম পৰিস্ফুটনৰ বাবে কলিকতাৰ পৰা বৰফ অনোৱা হৈছিল। লাহোৰৰ পৰা শব্দযন্ত্ৰী হিচাপে আহিছিল ফৌজি ভাতৃদ্বয়। নিজৰ আৱিষ্কাৰ ফৌজি ছাউণ্ড ছিষ্টেম লৈ কেমেৰা অনা হৈছিল কলিকতাৰ মেহতাৰ পৰা। ঢাকাত ছবিখন সম্পাদন কাম কৰা হয় আৰু তাতেই জ্যোতিপ্ৰসাদে জানিবলৈ পায় যে শ্বুটিঙৰ সময়ত বাণীবদ্ধ কৰা শব্দবিলাক অহা নাই। জ্যোতিপ্ৰসাদে তেতিয়া শব্দ ষ্টুডিঅ' ভাড়ালৈ লৈ নিজেই কেইবাগৰাকী শিল্পীৰ মাত কথা বাণীবদ্ধ কৰে। তেখেতে হেনো এদিনতে 6,000 ফুট ৰীল বাণীবদ্ধ কৰিছিল। সেই ভাৰতীয় চলচ্চিত্ৰ সমালোচকসকলে জয়মতীক তৃতীয়খন ভাৰতীয় সবাক ছবিৰ মৰ্যাদা দিয়াৰ লগতে প্ৰথমখন ভাৰতীয় ডাবিং ছবিৰ স্বীকৃতি দিছে। জয়মতী ছবিখনৰ মূল চৰিত্ৰ জয়মতী ৰূপায়ণ কৰিছিল আইদেউ সন্ধিকৈয়ে আৰু গদাধৰ চৰিত্ৰটো ৰূপায়ণ কৰিছিল ফুনু বৰুৱাই। জয়মতী ছবিখন মুক্তি দিয়া হৈছিল কলিকতাৰ ৰৌনক হলত 1935 চনৰ 10 মাৰ্চ তাৰিখে আৰু অসমত তাৰ 10 দিন পাছতেই 20 মাৰ্চ তাৰিখে গুৱাহাটী কুমাৰ ভাস্কৰ নাট্য মন্দিৰত মুক্তি দিয়া হৈছিল। প্ৰায় 50,000 টকা খৰচ কৰি নিৰ্মাণ কৰা জয়মতীয়ে অসমৰ আন্তঃগাঁথনিৰ অভাৱত বিশেষ ব্যৱসায়িক সফলতা মুখ নেদেখিলে। ইয়াৰ বিপৰীতে অসম ভূমিত কৰা এনে মৰসাহৰ ফলস্বৰূপে ঋণৰ বোজাতহে পোত গ'ল। সেয়ে তেওঁ জয়মতীৰ পৰা লোকচানৰ বোজা উঠাবলৈ দ্বিতীয়খন অসমীয়া ছবি ইন্দ্ৰমালতী নিৰ্মাণ কৰে। ছবিখনৰ কাহিনী জ্যোতিপ্ৰসাদৰ নিজা আছিল। ইন্দ্ৰ আৰু মালতী নামৰ এহাল প্ৰেমিক প্ৰেমিকা সংঘৰ্ষময় প্ৰেম কাহিনীৰ এক সুন্দৰ প্ৰতিফলন ছবিখনত ঘটিছে। কিন্তু জ্যোতিপ্ৰসাদে নিজে স্বীকাৰ কৰি গৈছে যে ছবিখনৰ খৰচ কমাবলৈ যাওঁতে ছবিখনৰ মান আৰু শৈল্পিক মূল্য বহু পৰিমাণে হ্ৰাস পাইছে। ছবিখনো অসমত বাণিজ্যিকভাৱে কিছু পৰিমাণে সফল হৈছিল বুলি জনা যায়। ছবিখনত ইন্দ্ৰৰ চৰিত্ৰত অভিনয় কৰিছিল মনোভিৰাম বৰুৱাই। ফণী শৰ্মাই তেখেতৰ বন্ধু ললিতৰ চৰিত্ৰত অভিনয় কৰে। ৰাখেশ্বৰী বৰুৱাই মালতীৰ চৰিত্ৰত ৰূপদান কৰিছিল। থানু বৰাই কৰিছিল চণ্ডীৰামৰ চৰিত্ৰটো। সুন্দৰ প্ৰতিম বৰুৱা নামে কলিকতাত থকা এক চহকী অসমীয়া ব্যৱসায়ীৰ সৰু চৰিত্ৰ এটাত জ্যোতিপ্ৰসাদে নিজেই অভিনয় কৰিছিল। ডক্টৰ ভূপেন হাজৰিকাই এই ছবিতে নিজৰ কণ্ঠৰ গান বিশ্ববিজয়ী নৱজোৱান গাইছিল আৰু এজন গৰখীয়া ল'ৰাৰ চৰিত্ৰত এই গানটোত গোৱাৰ অভিনয়ো কৰিছিল। অসমীয়া সাহিত্যলৈ জ্যোতিপ্ৰসাদৰ অৱদান। 20 শতিকাৰ অসমীয়া সাহিত্যৰ জগতখনত আজিৰ দৰে বিশাল নাছিল। ধন ধৰি উঠিছিলহে মাত্ৰ। সেয়ে তেওঁ অসমীয়া ভাষাৰ জেউতি বৃদ্ধি কৰাৰ লগতে তেওঁ সুন্দৰ সাধনা কৰিব খোজা মনটো হাবিয়াস পূৰাবলৈ সাহিত্যৰ সৃষ্টিতে মনোনিৱেশ কৰিছিল। হাইস্কুলত পঢ়ি থকা অৱস্থাত 14 বছৰ বয়সতেই তেওঁ
কুঁৱৰী নাটক আৰু গছে গছে পাতি দিলে নামৰ প্ৰকৃত অসমীয়া সুৰ থকা আধুনিক গীত ৰচনা কৰিছিল। জ্যোতিপ্ৰসাদৰ সাহিত্যৰাজিক তালিকাভুক্ত কৰিবলৈ গ'লে এনেধৰণৰ হ'ব। গীত সৰ্বমুঠ 377টা সংৰক্ষিত, যি তেওঁৰ নাটক, চিত্ৰনাট্য, অন্যান্য ৰচনা আৰু কথাছবি আদিত নিহিত আছে। কবিতা 46 বা তাতোধিক দীঘলীয়া আৰু চুটি সংৰক্ষিত কবিতা। নাটক শুনিত কুঁৱৰী, কাৰেঙৰ লিগিৰি, ৰূপালীম, লোভিতা, নিমাতী কন্যা, খনিকৰ, সোণ পখিলি আৰু কনকলতা। শিশু সাহিত্য বা শিশু কবিতা জ্যোতি ৰামায়ণ, ঘোঁৰা ডাঙৰীয়া, জীৱনী চন্দ্ৰকুমাৰ আগৰৱালাৰ জীৱনী, চুটিগল্প ৰূপহী, বগীতৰা, সোণতৰা, সোণটিৰ অভিযান, যুঁজাৰু, সতীৰ সোঁৱৰণী, সন্ধ্যা, প্ৰত্নতাত্ত্বিক, কালঘুমতি, নীলা চৰাই। আৰু উপন্যাস হৈছে আমাৰ গাঁও, অৰ্ধ সমাপ্ত, এখন সমাপ্ত হোৱা নাছিলে। সংবাদ সেৱা 1944 চনৰ পৰা বন্ধ হৈ থকা অসমীয়া নামৰ কাকতখন তেখেতে পুনৰ প্ৰকাশ আৰু সম্পাদনা কৰিছিল। ব্যক্তিগত জীৱন, জ্যোতিপ্ৰসাদ আগৰৱালাই সাহিত্য সংস্কৃতিৰ জগতলৈ এই পৰ্বতসমূহ অৱদান আগবঢ়াই যোৱাৰ উপৰিও তেওঁলোকৰ পৰিয়ালৰ স্বত্বাধিকাৰ থকা ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচাৰ পৰিচালনা ভাৰো গ্ৰহণ কৰিছিল। তেওঁ ডিব্ৰুগড়ৰ দেৱজানী ভূঞাৰ লগত বিবাহ পাশত আবদ্ধ হৈছিল। তেওঁৰ পুত্ৰ সন্তানৰ নাম হৈছে চিন্ময় আৰু বিশ্বেন্দু, আৰু 5গৰাকী কন্যা সন্তান হৈছে যথাক্ৰমে জয়শ্ৰী, জ্ঞানশ্ৰী, সত্যশ্ৰী, হেমশ্ৰী, মনশ্ৰী। মৃত্যু, জীৱনৰ শেষচোৱা বয়সত জ্যোতিপ্ৰসাদ দুৰাৰোগ্য কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হয় আৰু 1951 চনৰ 17 জানুৱাৰী তাৰিখে মাত্ৰ 48 বছৰ বয়সতেই মৃত্যুবৰণ কৰে। ক'ব পাৰি যে তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু কিছু দীঘল আয়ুস পালেহেঁতেন, তেনেহ'লে অসমীয়া সাহিত্য আৰু সংস্কৃতিৰ জগতখনকে আৰু অধিক মূল্যৱান ৰত্ন লাভ কৰিলেহেঁতেন। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।